নমস্কাৰ, আজি আপোনালোকে এই ভিডিঅ'টোত অঞ্জলি ধাৰাবাহিকৰ সুৰজিত চৰিত্ৰত অভিনয় কৰা অভিনেতাগৰাকীৰ বিষয়ে ভালদৰে জানিব পাৰিব। যদি আপোনালোকে অঞ্জলি ধাৰাবাহিকখন চাই ভাল পায় প্লিজ ভিডিঅ'টো এবাৰ লাইক কৰি দিয়ক। অঞ্জলি ধাৰাবাহিকৰ কোনোবা অভিনেতা বা অভিনেত্ৰীৰ বিষয়ে যদি আপোনালোকৰ ভালদৰে জানিব ইচ্ছা যায় আমাক কমেণ্ট যোগে ক'লে হ'ল, আমি নেক্সট ভিডিঅ'টো সেইজন অভিনেতা বা অভিনেত্ৰীৰ বিষয়ে বনাব চেষ্টা কৰিম। অঞ্জলি ধাৰাবাহিকৰ সুৰজিত চৰিত্ৰত অভিনয় কৰা অভিনেতাগৰাকীৰ আচল নাম হৈছে অচিন্ত ৰাজ কাশ্যপ। জন্ম হৈছিল 8 ছেপ্টেম্বৰ নলবাৰীৰ সোণপুৰত। অচিন্ত ৰাজ কাশ্যপৰ শিক্ষাৰ বিষয়ে কিছু কথা জানো আহক। স্কুলীয়া শিক্ষা লৈছিল মাৰিয়াছ পাব্লিক স্কুল আৰু হায়াৰ ছেকেণ্ডেৰী কৰিছিল মাৰিয়াছ পাব্লিক ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ পৰা। তাৰপিছত দেলহি কলেজ অফ টেকন'লজি এণ্ড মেনেজমেণ্টত বিজনেছ এডমিনিষ্ট্ৰেশ্যন কৰে। ইয়াৰ পিছত মুম্বাইলৈ গৈ এক্টিঙত এডুকেশ্যন লয়। অচিন্ত ৰাজ কাশ্যপৰ দেউতাকৰ নাম হৈছে ৰাজেন দাস আৰু মাকৰ নাম হৈছে অনামিকা বৰুৱা দাস। অচিন্ত ৰাজ কাশ্যপে অসমীয়া অভিনয় জগতত অহাৰ আগতে অসমৰ বাহিৰত বিভিন্ন ঠাইত অভিনয় কৰিছিল। অচিন্ত ৰাজ কাশ্যপে বিভিন্ন ধৰণৰ গানত আৰু শ্বৰ্ট ফিল্মতো অভিনয় কৰিছে, আৰু যেনে ধৰক শ্বৰ্ট ফিল্ম সুৰ বাহিনী, লাভ বাৰ্ড আৰু জনমে জনমে গানত অভিনয় কৰিছে। আৰু অঞ্জলিখন হৈছে অচিন্ত ৰাজ কাশ্যপৰ প্ৰথমখন অসমীয়া ধাৰাবাহিক। আজিলৈ এইখিনি। আপোনাৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে আমাক কমেণ্ট যোগে জনাব, আৰু যদি আপুনি অঞ্জলি ধাৰাবাহিকখন চাই ভাল পায় প্লিজ ভিডিঅ'টো আপোনালোকে লাইক কৰি দিয়ক। আৰু অঞ্জলি ধাৰাবাহিকৰ কোনোবা যদি অভিনেতা বা অভিনেত্ৰী আমি ভিডিঅ' বনাব লাগে আমাক কমেণ্ট যোগে কৈ দিলে হৈ গ'ল। যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। ধন্যবাদ।